প্ৰথম কথা হ'ল সংযমহীন কথা বতৰা আৰু কোনোবাই ব্যক্তিগত কিবা কথা কৈছে সেইটো লৈ পেলাই মই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা কোনো ধৰণৰ মন্তব্য নিদিওঁ। কাৰণ বিভিন্নজনে বিভিন্ন কথা ক'ব আৰু সেইবিলাকৰ আমি উত্তৰ দি ফুৰিম নেকি? ঠিক আছে, দলীয় সিদ্ধান্ত দলে ল'ব, কংগ্ৰেছ দলে, আৰু দলীয় সিদ্ধান্ত আপোনালোকৰ আগত ৰেকৰ্ড কৰিব। স্বাভাৱিকতে আমাৰ কংগ্ৰেছ দল হিচাপে আমি প্ৰত্যেকটো অসমৰ সমষ্টিতে আমাৰ দলীয় সংগঠন আমি শক্তিশালী কৰিবৰ কাৰণে আমি কাম কৰিবই লাগিব, আৰু সেইটো আমি তৃণমূল পৰ্যায়ৰ পৰা কৰিম। সেইটো সিদ্ধান্ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে লৈছে। প্ৰত্যেকটো সমষ্টিতে আমি কৰিবই লাগিব। আমি যদি সংগঠনটো যদি শক্তিশালী নকৰোঁ আমিতো দুৰ্বল হৈ গৈ থাকিম। আমাৰো আছে, আমাৰ গোটেই কমিটি আছে, আমাৰ দিনে নিশাই আমাৰ কৰ্মীসকলে তৃণমূল পৰ্যায়ত কাম কৰিছে। পাৰ্থক্য এইটোৱেই যে তেওঁলোকৰ টকাৰ পাহাৰ আছে, অফুৰন্ত তেওঁলোকৰ ৰিচোৰ্চেছ আছে, তেওঁলোকে প্ৰলোভিত কৰিব পাৰে মানুহক, তেওঁলোকে বিভিন্ন ধৰণৰ ভুৱা আশ্বাসন দিব পাৰে চৰকাৰী পক্ষৰ ফালৰ পৰা। কিন্তু আমি অতি নিষ্ঠাৰে সৈতে সাধাৰণ ভোটদাতা ৰাইজৰ মাজলৈ গৈ পেলাই আমি আমাৰ প্ৰাৰ্থীসকলৰ সপক্ষে আমি নিৰ্বাচনী প্ৰচাৰ আমাৰো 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 সকলোৱে কাম কৰিছে, আমিও যাম। আমি এতিয়া ময়ো আজি দিল্লীৰ পৰা আহি পাইছোঁ, পাৰ্লিয়ামেণ্ট শেষ হৈছে, গতিকে আমিতো থাকিমেই, আমি চবেই কাম কৰিম। সেইটোতো আছেই ৰাজনৈতিক দলত, সেইটো কেলৈ নকৰিম? তেওঁলোকে যদি তেওঁলোক বেছি দৃশ্যমান হৈছে কাৰণ তেওঁলোকৰ একেবাৰে ঢোলে ডগৰে গোটেই ৰংচঙীয়া, তেওঁলোকৰ বিভিন্ন ধৰণৰ টকা পইচা খৰচ কৰি বেনাৰ পোষ্টাৰ, গতিকে তেওঁলোক বেছি দৃশ্যমান। সেইটো সেই সিদ্ধান্ত গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনৰ সাধাৰণ ভোটদাতা ৰাইজে সেই সিদ্ধান্ত লয়। সেইটো আমি আমাৰ গুৱাহাটীৰ কৰ্পৰেশ্যনৰ এলেকাৰ যিসকল সাধাৰণ ভোটদাতা ৰাইজ আছে তেওঁলোকে সেই সিদ্ধান্ত ল'ব। Thank you very much. আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।